কোনো মানুহৰ টোপনিত শুই থাকোঁতে নাকটো বাজে কিয়? চাওক, ইয়াৰ উত্তৰটো হৈছে যেতিয়া আমি মানুহবোৰ গভীৰ টোপনিত যাওঁ তেতিয়া আমাৰ শ্বাস প্ৰশ্বাসবোৰ খুব গভীৰ হৈ পৰে আৰু এই গভীৰ শ্বাস প্ৰশ্বাসক আমি ডিপ ব্ৰেথ বুলি কওঁ। আৰু কেতিয়াবা দেখা যায় যে যেতিয়া আমি এইদৰে ডিপ ব্ৰেথ লৈ শুই থাকোঁ অৰ্থাৎ গভীৰ শ্বাস প্ৰশ্বাস লৈ শুই থাকোঁ, এই সময়ত কেতিয়াবা আমাৰ জিভাটো ডিঙিৰ ভিতৰৰ ফালে সোমাই গৈ শ্বাসনলীত সংকুচিত হৈ পৰে। অৰ্থাৎ আমি উশাহ নিশাহ ল'বলৈ যি এটা আমাৰ শ্বাসনলী এটা আছে, এই শ্বাসনলীটোৰ ভিতৰত আমাৰ এই জিভাখন ফাঁক খাই সোমাই পৰে। ফলশ্ৰুতিত দেখা যায় যে আমাৰ এই শ্বাসনলীটোৰ পৰা যিদৰে ভিতৰৰ পৰা বতাহ ওলাই আহিব লাগে বা যিদৰে বাহিৰৰ পৰা বতাহ সোমাই আহিব লাগে, এই সময়ত এই পথটো সংকীৰ্ণ হৈ পৰে বা এই সময়ত এই পথটো কিছু প্ৰকাৰে বন্ধ হৈ পৰে। ফলশ্ৰুতিত বন্ধ হোৱা এই পথটোত শ্বাস প্ৰশ্বাস লোৱা বায়ুৰ বেগটো বৃদ্ধি পাই যায় আৰু আমাৰ তালুৰ পিছফালে থকা কোমল যিটো চফ্ট তালুটো কম্পন হ'বলৈ আৰম্ভ হৈ যায়। আৰু যেতিয়া এই কম্পন হ'বলৈ আৰম্ভ হয় তেতিয়াই এটা শব্দ আমাৰ নাকৰ পৰা ওলাই আহে আৰু এই নাকৰ পৰা ওলাই অহা শব্দটোকে আমি নাক বজা বুলি কওঁ। গতিকে বুজি পালে যে আমাৰ জিভাটো কেতিয়াবা ভিতৰলৈ সোমাই যোৱাৰ কাৰণে এইদৰে নাকৰ এটা শব্দ হয়। সেয়ে যদি আপুনি কেতিয়াবা এনেদৰে নাক বজাই থকা মানুহক দেখে তেতিয়া আপুনি মানুহজনক অকণমান কাটি কৰি দিব আৰু এই মানুহজন কাটি কৰাৰ লগে লগে এই সময়ত জিভাৰ চেঞ্জটো আকৌ ঘূৰি আহি ই এক স্বাভাৱিক অৱস্থালৈ ঘূৰি আহে। ফলশ্ৰুতিত স্বাভাৱিক অৱস্থাত ঘূৰাৰ লগে লগে এই নাক বজাটো বন্ধ হৈ যায়। গতিকে এয়াই হৈছে আমি মানুহবোৰৰ কেতিয়াবা নাক বজাৰ কাৰণ।